Hello everyone, welcome to my YouTube channel Civil Spare Insights. এইটো ভিডিঅ'ত আজি এটা নতুন আপডেট দিব ওলাইছোঁ। আপডেটটো হ'ল আমাৰ যিটো ৰিচেণ্টলি চিনিয়ৰ ইনষ্ট্ৰাক্টৰ এক্সাম হৈছিলে for the recruitment of senior instructor into various government engineering college and polytechnics. So তাৰে shortlisted candidatesৰ লিষ্ট AESRB পাব্লিছ কৰিলে ৱেবছাইটত। চ' আপোনালোকে যিসকলে AESRB চিনিয়ৰ ইনষ্ট্ৰাক্টৰ এক্সাম দিছিলে, চ' আপোনালোকে এইটো লিংকত ক্লিক কৰি কিনে আপোনালোকে চাব পাৰে নিজৰ নামটো আছে নে নাই। চ' আপোনালোকে চাব পাৰে চিনিয়ৰ ইনষ্ট্ৰাক্টৰ আৰ্কিটেকচাৰ, চিনিয়ৰ ইনষ্ট্ৰাক্টৰ আৰ্ট এণ্ড ড্ৰয়িং। চ' এনেকৈ গোটেইখিনি ব্ৰাঞ্চত দি দিছে আৰু লাইব্ৰেৰীয়ানত দিছে। চ' চিনিয়ৰ ইনষ্ট্ৰাক্টৰ মেকানিকেল অট'মোবাইল ইঞ্জিনিয়াৰিং, চ' চিনিয়ৰ ইনষ্ট্ৰাক্টৰ ইণ্ডাষ্ট্ৰিয়েল এণ্ড প্ৰডাকশ্যন ইঞ্জিনিয়াৰিং। চ' আপোনালোকে চাব পাৰে যে চিনিয়ৰ ইনষ্ট্ৰাক্টৰ চিভিল ইঞ্জিনিয়াৰিং। চ' চিভিল ইঞ্জিনিয়াৰিঙৰ পৰা 61 ষ্টুডেণ্ট মাতিছে। চ' মষ্ট প্ৰবেবলি 1:3 মাতিছে। So these are the candidates which are listed here. The students which are listed here are called for teaching proficiency test, which will be held, which will be further notified by the AESRB. Most probably 15 in a month, and they will publish a notice for the teaching proficiency test. So thank you.